নমস্কাৰ প্ৰিয় দৰ্শক ফেশ্বন হাটৰ আজিৰ চমু ভিডিঅ'লৈ সকলোকে জনাইছোঁ স্বাগতম আজি ভিডিঅ'টোত আপোনালোকলৈ লৈ আহিছোঁ পিয়'ৰ টছৰ উকা যোৰা আপোনালোকৰ বহুত বেছি ৰিকুৱেষ্ট আছিলে ইয়াতে আপোনালোকে উকা যোৰা পাব তাৰ লগতে থাকিব উকা ব্লাউজৰ পিচ উকা মেখেলা ছিংগল ছিংগলকৈও আপোনালোকে ল'ব পাৰিব ভাল লাগিলে মাত্ৰ আমাৰ লগত কণ্টেক্ট কৰিব এইখন দেখুৱাইছোঁ উকা মেখেলা ছিংগল 2000 ল'ব পাৰিব মাৰ নথকা পিয়'ৰ টছৰ ছিংগল মেখেলা আহল বহল দীঘল থাকিব কোৱালিটি দেখিছে আপোনালোকে চিল্ক মাৰ্ক থাকিব ল'ব পাৰিব মাত্ৰ 2000 মাত্ৰ 2000 টকা উকা মেখেলা মাত্ৰ 2000 টকা স্ক্রিনশট এটা লৈ আমাৰ লগত যোগাযোগ কৰিব এটো এটা পুৰা মুগা ৰঙত আছে উকা জোৰা এটো আপোনালোকে 5000 টকাত ল'ব পাৰিব কোৱালিটি আপোনালোকক মোচৰ পৰা অকণমান দেখুৱাই দিছোঁ গম পাব তেতিয়া কোৱালিটি খুবেই বেছি ধুনীয়া কালাৰটো সম্পূৰ্ণ মুগা কালাৰত আছে মেখেলা চাদৰ ব্লাউজৰ পিচ আহল বহল দীঘল থাকিব আপোনালোকে ল'ব পাৰিব মাত্ৰ 5000 মাত্ৰ 5000 টকা ভাল লাগিলে ফটো এখন লৈ পেলাই আমাৰ লগত যোগাযোগ কৰিব মাত্ৰ 5000 টকাত এইটো জোৰা ল'ব পাৰিব 5500 টকাত পিয়ৰ পাটৰ যোৰা দেখুৱাইছোঁ যিটো আপোনালোকে মাকহাৰত দিব পাৰিব গ্ৰীণ আৰু গল্ডেন বুটা থাকিব ছটা ইয়াৰ ছাইড পাৰি থাকিব ইয়াৰ মেখেলা ব্লাউজ দেখুৱাই দিছোঁ এইখন থাকিব মেখেলা আহল বহল দীঘল থাকিব লগত পাব আপোনালোকে ব্লাউজৰ পিচটো এইটো পাব ব্লাউজৰ পিচটো হাতত ধুনীয়াকৈ পাৰি এটা দিয়া আছে আৰু এই কাপোৰযোৰ আচলটো কিন্তু টচ বোৱা আছে যিটো আমি কেঁচা মুগা বুলি কওঁ ধুনীয়াকৈ ফটো এখন লৈ হোৱাটছএপ কৰিব 5500 টকা প্ৰতিটো যোৰাৰ শ্বিপিং চাৰ্জ এক্সট্ৰা আপোনালোকে পে' কৰিব লাগিব এইটো এটা যোৰা যিটো আপোনালোকৰ বহুত বেছি ৰিকুৱেষ্ট আছিলে মেৰুণ আৰু গল্ডেন বুটাত গোটেই গাত এনেকৈ বুটা থাকিব এইখন থাকিব আপোনাৰ চাদৰখন 5500 টকা ধুনীয়াকৈ ফটো এখন ল'ব হোৱাটছএপ কৰিবৰ কাৰণে ইয়াৰ মেখেলা ব্লাউজ দেখুৱাই দিছোঁ এইখন থাকিব আপোনাৰ মেখেলা লগত পাব ব্লাউজৰ পিচটো ভাল লাগিলে মাত্ৰ ফটো ল'ব হোৱাটছএপ কৰিবৰ কাৰণে এইটো থাকিব ছটা ছাইড পাৰিৰ লগত ব্লাউজৰ পিচটো 5500 টকা এইটো এটা দেখুৱাই দিছোঁ 6500ৰ দীঘলহাতৰ ব্লাউজ থাকিব গোটেই গাত হেভিকৈ কাম কৰা ছটা ইয়াতে ছাইড পাৰি থাকিব ভাল লাগিলে এইটো যোৰা ল'ব পাৰে কপাৰ গুণাৰ কাম কৰা গোটেই গাত হেভিকৈ বুটা থকা 7500 ক্ষমা কৰিব এইটোৰ দাম আহিব 7500 এইখন থাকিব আপোনাৰ মেখেলাখন 7500 এইখন থাকিব মেখেলা লগত থাকিব আপোনাৰ ব্লাউজৰ পিচটো এইটো থাকিব ব্লাউজৰ পিচটো হেভি থাকিব ব্লাউজৰ পিচটো আৰু দীঘল হাতৰ আহিব 7500 ধুনীয়াকৈ ফটো এখন লৈ পেলাই আমাৰ লগত যোগাযোগ কৰিব 7500 5500 টকাত আৰু এটা ধুনীয়া যোৰা দেখুৱাই দিছোঁ ছটা থাকিব ইয়াৰ ছাইড পাৰি কাপোৰ সাজ দেখিছে বহুত বেছি ধুনীয়া আটাইকেইটা যোৰা 5500 টকাত চিল্ক মাৰ্ক থকা একদম ফ্ৰেছ কালেকশ্যন হয় এইখন চাদৰখন থাকিলে ইয়াৰ মেখেলা ব্লাউজ দেখুৱাই দিছোঁ এইখন থাকিব আপোনাৰ মেখেলা লগত থাকিব ব্লাউজৰ পিচটো ভাল লাগিলে মাত্ৰ ফটো ল'ব আপোনালোকে যোগাযোগ কৰিবৰ কাৰণে আৰু এইটো যোৰা আপোনালোকে ল'ব পাৰিব মাত্ৰ 5500 টকা শ্বিপিং চাৰ্জবোৰ কিন্তু প্ৰতিটো যোৰাৰ এক্সট্ৰা আহিব আৰু কেছ অন ডেলিভাৰী যদি ল'বলৈ বিচাৰে 250 ৰুপিজ শ্বিপিং চাৰ্জ আগতে পে' কৰিব লাগিব মন পচন্দৰ হ'লে আপোনালোকে আমাৰ লগত যোগাযোগ কৰিব এইটো এটা দেখুৱাইছোঁ একদম লাইট পিচ কালাৰ যিটো লাইট পিচ কালাৰত কপাৰ গুণাৰ কাম কৰা গোটেই গাতে এনেকৈ কাম কৰা থাকিব ভাল লাগিলে ফটো ল'ব আমাৰ লগত যোগাযোগ কৰিবৰ কাৰণে 6000ত এইটো যোৰা ল'ব পাৰিব 6000 ল'ব পাৰিব এইখন থাকিব আপোনাৰ চাদৰখন চাদৰৰ লগত আপোনালোকে ছটা ইয়াৰ ছাইড পাৰি পাই গ'ল চাওক ছটা এনেকৈ ছাইড পাৰি পাব ধুনীয়াকৈ ফটো এখন ল'ব যোগাযোগ কৰিবৰ কাৰণে লাইট পিচ কালাৰ হয় কাপোৰ সাজ এইখন থাকিব আপোনাৰ মেখেলা ধুনীয়াকৈ ফটো লৈ হোৱাটছআপ কৰিব তাৰপিছত ইয়াৰে পাই গ'ল আপুনি ব্লাউজৰ পিচ এইটো আৰু যিহেতু আজিৰে পৰা পুনৰবাৰ শ্বেয়াৰ কম্পিটিশ্যন আৰম্ভ হৈছে আৰু এইটো হৈছে শেষৰটো সপ্তাহত যিগৰাকী উইনাৰ হ'ব তেওঁক আমাৰ ফালৰ পৰা পাটৰ কাপোৰ এযোৰ উপহাৰ হিচাপে আগবঢ়োৱা হ'ব আৰু যোৱা সপ্তাহৰ শ্বেয়াৰ কৰি উইনাৰ হৈছে কৰবী নাথ যোৱা সপ্তাহৰো শ্বেয়াৰ কৰি উইনাৰ হৈছে কৰবী নাথ এইটো সপ্তাহত সকলোৱে শ্বেয়াৰ কৰিব 100 ওপৰ শ্বেয়াৰ কৰি স্ক্ৰীনশ্বট দিব প্ৰতিটো ভিডিঅ' প্ৰতিটো লাইভ শ্বেয়াৰ কৰিব লাগিব এযোৰ পাটৰ কাপোৰ উপহাৰ হিচাপে আগবঢ়াম আৰু এই সাজটো আপোনালোকে ল'ব পাৰিব ধুনীয়াকৈ ফটো এখন লৈ আমাৰ লগত যোগাযোগ কৰিব 6000 টকা কপাৰ গুণাৰ কাম কৰা লাইট পিচ কালাৰ
কপার গুণার এই এটা জোড়া দেখাইছো, এই সাংঘাতিক ধুনিয়া কালারটা ক্যামেরাত কি লাগিছে কব নো, কিন্তু সাংঘাতিক ধুনিয়া এই এটা জোড়া গোটে গাতে এনে কপার গুণার বুটা থাকিব, 6000 লব পাৰিব, ছটা কাপড় সাজর সাইড পাই থাকিব, ভাল লাগিলে স্ক্রিনশট এটা লৈ আমার লগত যোগাযোগ করব, ধুনিয়াকে ফটো লব, এনেকে দেখাই থাকুতে ফটোখন লব, চাদর দেখালো এয়া ছটা সাইড পাই দেখালো, এখন মেখেলাখন ফটো আপনার পঠাই দিম, যদি আপনাদের ফটো চাব বিচাৰে মই ফটো পঠাই দিম, এখন মেখেলাখন তারপর এটো থাকিব আপনার ব্লাউজর পিসটো, মাত্র 6000 সিল্ক মার্ক প্রতিটো জোড়াত পাব, ফটো লৈ হোয়াটসঅ্যাপ করব, এখন থাকিব আপনার চাদরখন চাওক, এটো জোড়া এটো সাংঘাতিক ধুনিয়া, মানে আজি যেখানে কাপড় দেখাইছো ইটুতকে হিটু সার, ছটা আছে সাইড পারি, আসলর ডিজাইন থাকিব, এনেকে গোটে গাত ঘনকে বুটা পাব, মাত্র 6000 লব পাৰিব, পছন্দর জোড়ার ভিতর যদি পড়ে ফটোখন লৈ মাত্র আমার লগত যোগাযোগ করব, এখন থাকিব মেখেলাখন, এখন থাকিব মেখেলা লগত থাকিব ব্লাউজর পিসটো, কাপড় সাজ যেটা পাব আনবক্সিং ভিডিও ধুনিয়াকে করব, ভিডিওটা আগত পঠাব, পিছত কিবা প্রবলেম থাকিলে আপনাদের ভিডিওটো দেখাই পেলে আমাক প্রবলেমটো শেয়ার করব, এখন থাকিব মেখেলা লগত ব্লাউজর পিসটো, ভাল লাগিলে ফটো লৈ পেলাই যোগাযোগ করক, বেবি পিঙ্ক কালারত 7500, বেবি পিঙ্ক কালারত এটো আছে 7500, মেরুন কালার মিনা থাকিব, ছটা ইয়া সাইড পারি, ভাল লাগিলে ফটো লব যোগাযোগ করব, কারণে এসাজ কাপড়ের ব্লাউজটো আপনাদের দীঘলকে পাব, হাতত ডাঙরকে কাম করা থাকিব আর দীঘল হাতর ব্লাউজ পাব, ধুনিয়াকে ফটোখন লৈ রাখক, এখন থাকিব মেখেলা, এটো থাকিব ব্লাউজর পিসটো, হাতত ডাঙরকে এনেকে কাম করা থাকিব, 7500, এই কালারটো চাকসুন কি যে মজা, এটো কালার, এটো কালার বগা রঙের মহিলা এগারিয়ে যদি পিঁধে, মানে সাফা রঙের মহিলা এগারিয়ে যদি পিঁধে আরো বেশি ধুনিয়া লাগিব, বহুত বেশি উজ্জ্বল হয় কালারটো, আর তুলি ধরব ধুনিয়াকে, যেটা আপনি সাজি পাই ধুনিয়াকে কাপড় সাজ পিঁধিব, সাংঘাতিক ধুনিয়া লাগিব, ছটা সাইড পারি, উল্টা সাইডটো আমার ছোৱালীয়ে নোকোয়াকে অকমান দেখাই দিলে, ধুনিয়াকে ফটোখন লৈ রাখিব হোয়াটসঅ্যাপ করব, কারণে এয়া ছটা থাকিব সাইড পারি, আর ইয়ার মেখেলা ব্লাউজ দেখাই দিছো, ইয়ারও ব্লাউজর পিসটো দীঘল হাতর থাকিব, 7500 লব পাৰিব, এখন থাকিব মেখেলা, এটো থাকিব ব্লাউজর পিসটো 7500, রঙা রঙত এটো জোড়া দেখাইছো বহুত ধুনিয়া হয়, এটো আপনাদের 6000 লব পাৰিব, ছটা থাকিব সাইড পারি, এটো সেকেন্ড সেট হিসাবে আপনাদের দিব পারে, ওসরপা মই ডিজাইনটো দেখাই দিছো, গোটে গাত এনেকে হেভিকে ডিজাইনটো থাকিব, রঙা রঙত আছে কাপড় সাজ, অকনমান পিঙ্ক নিচিনা দেখিছে ক্যামেরাত, কিন্তু অরিজিনেল রঙা হয়, তারপর ইয়ার এটো কালার হব অরিজিনেল, ইয়ারে এখন থাকিব মেখেলাখন, লগত পাব ব্লাউজর পিসটো, এটো পাব ব্লাউজর পিসটো 6000 লব পাৰিব, ভাল লাগিলে ফটো এখন লৈ পেলাই আমার লগত যোগাযোগ করব, রানী পিঙ্ক কালারত এটো দেখাইছো 5500 টাকা, এখন থাকিব আপনার চাদরখন, এখন থাকিব মেখেলা লগত পাব ব্লাউজর পিসটো, ছটা সাইড পারি আর লগত পাব ব্লাউজর পিসটো, একেলগতে আছে সাইড পারি আর ব্লাউজর পিস, রানী পিঙ্ক কালারত এই জোড়াটো লব পাৰিব 5500 টাকা, ফটো এখন লৈ পেলাই আমার লগত যোগাযোগ করব, 4500 দেখাইছো, এটো আছে গ্রীন কালারত 4500, ছটা কাপড় সাজর সাইড পাই থাকিব, ইয়ার মেখেলা ব্লাউজ দেখাই দিছো, এখন থাকিব মেখেলা লগত পাব আপনালোকে ব্লাউজর পিস, এটো থাকিব ব্লাউজর পিসটো 4500, এটো এটা আছে গ্রিন কালারত, ইয়ারে চাদরখন থাকিব, তারপর চাদর লগত ইয়া ছটা সাইড পারি, ইয়ার মেখেলাখন থাকিব রয়্যাল ব্লু কালার 4500, রয়্যাল ব্লু কালারত মেখেলা ব্লাউজ, চাদরখন থাকিব গ্রিন কালার, বহুত ধুনিয়া হয় কন্ট্রাস্টতে জোড়াটো,
মন পছন্দৰ ভিতৰত পৰিলে ফটো এখন লপলে আমাৰ লগত ধুনিয়াকৈ যোগাযোগ কৰিব এখন থাকিব মেখেলা মেখেলাৰ লগতে আছে ব্লাউজৰ পিছটো এটো আছে 4500 yellow color আছে light yellow color সটা আছে সাইপাই গুটি গাতে আপুনি এনেকে বুটা পাবো বহুতে বিচাৰি থাকে 4500 ৰ জোড়া জিকেটা ষ্টকত এতিয়া আছে মই দেখুৱাই দিছো ইয়াৰে মেখেলা ব্লাউজ দেখুৱাই দিছো এখন থাকিব মেখেলা লগত থাকিব এটো ব্লাউজৰ পিছটো ধুনিয়াকে ফটো এখন লৈ যোগাযোগ কৰিব 4500 Orange color, Sadokon ready to wear hoyase, Dohikora se, side pari siluase, 4500 lobo paivo, Asolo design to Mogor design note ase, Yarmo Mekhela blouse dekhoi disu. Ekhon thakibo apunar Mekhela, logote blouse or piece to ase. Monpostondo bitor jodi pore, photo ekhon loi jogajog koribo, etu thakibo apunar blouse or piece to. 4500 color to ase, orange color. এটো এটা অরেঞ্জ কালারও দেখুৱাইছো অরেঞ্জ কালার ইমান রিকোয়েস্ট থাকে আপোনালোকৰ হে কাৰণে অরেঞ্জ কালার জিকেটা আছে মই দেখুৱাই দিছো এটো আপোনালকে লব পৰিব 4500 ভাল লাগিলে ফটো লব WhatsApp কৰিব কাৰণে এয়া ছটা সাইড পাই তিনটা এফালে আছে আৰু তিনটা এইফালে উল্টা হৈ আছে আৰু ইয়াৰ মেখেলা ব্লাউজ দেখুৱাই দিছো মনৰ পছন্দৰ ভিতৰত পৰিলে 4500 লব পৰিব এটো হ'ব আজি ভিডিওটোৰ শেষৰটো পাটৰ জোড়া আপোনালকে আমাৰ লগত যোগাযোগ কৰিব বুলি আশা ৰাখিছো যেতিয়া আজি কালি মই লাইভত আহিব নোৱাৰো লৰাৰ যেতিয়া পৰীক্ষা হৈ আছে আৰু অনলাইন ঘৰুৱা দায়িত্ব বহুত বেছি বাঢ়ি গৈছে হে গটিকে সৰমত ইমান টাইম দিব পৰা নাই বাকি আমাৰ ষ্টাফে আৰু মোৰ হাজবেণ্ডে গুটেইখিনি মেনেজ কৰি থাকে আপোনালকে অনলাইন বুকিং কৰি থাকিব পাৰিব ভিডিও যেতিয়া পাই থাকিব আশা ৰাখিছো আপোনালকে আমাক এনেকে সহায় সহযোগ আগবঢ়াই যাব আৰু হুনকালে মই লাইভত Regularly আহিব পাৰো যাতে আশীৰ্বাদ কৰিব ভালে থাকক সকলো সুস্থ থাকক নমস্কাৰ জয় অসম